নমস্কাৰ, আপোনাক আপোনাৰ চেনেল বিউটি টিপছ এইচলৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আপুনি যদি মোৰ ভিডিঅ' প্ৰথম দেখিছে তেনেহ'লে এই চেনেলটি ছাবস্ক্ৰাইব কৰিব, কাৰণ মই ইয়াত ডেইলি দৈনন্দিন আমাৰ জীৱনত হেল্পফুল বহুতো ভিডিঅ' লৈ আহি থাকোঁ, আৰু সেই ভিডিঅ'বোৰ পাবলৈ আপুনি মোৰ চেনেল বিউটি টিপছ এইচ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকন দবাবলৈ নাপাহৰিব। তেনেহ'লে আহক, আজি আমি ঘৰতে অতি সহজতে পোৱা দুটামান বস্তুৰ সহায়তে আমাৰ চুলিৰ বাবে ষ্ট্ৰং হেয়াৰ অইল কেনেকৈ তৈয়াৰ কৰিব পাৰোঁ তাৰ উপায় জানো। ইয়াৰ বাবে আমাক লাগিব প্ৰথম আমলখি। আমলখি লাগিব, আৰু ইমানখিনি আমলখি ল'ব যাতে আপোনাৰ এগিলাচ জুচ ওলায়। আৰু এটা দ্বিতীয়তে আমাক লাগিব এটা শুদ্ধ নাৰিকল তেলৰ বটল। শুদ্ধ নাৰিকল তেল হিচাপে আপুনি পতঞ্জলী কোকোনাট অইল বা পেৰাচুট কোকোনাট অইল ইউজ কৰিব পাৰে। আমলখি আমাৰ চুলিৰ বাবে ইমান লাভদায়ক যে আপুনি জানিলে আচৰিত হৈ যাব। আমলখিয়ে আমাৰ যিবোৰ চুলি ডেমেজ হৈ যায় সেই ডেমেজ চুলি পুনৰ গ্ৰ'থ কৰিবলৈ সহায় কৰে। যদি চুলি সৰিবলৈ আৰম্ভ কৰিছে, চুলি সৰা বন্ধ কৰে। যদি চুলিত আপোনাৰ উফি আছে বা না ছালৰ কিবা সমস্যা আছে, সেয়াও দূৰ কৰাত সহায় কৰে। আৰু চুলিখিনি ক'লা, ঘন, চিকচিকীয়া কৰি তোলাত সহায় কৰে। আৰু ইফালে আপোনাৰ নাৰিকল তেল আমাৰ চুলি টনিকৰ নিচিনা কাম কৰে। টনিকৰ নিচিনা কাম কৰে নহয়, ই চুলিৰ বাবে এক উত্তম টনিক। নাৰিকল তেল ইউজৰ ফলত আপোনাৰ ই আপোনাৰ চুলিখিনি কণ্ডিচনাৰো কাম কৰে, লগতে আপোনাৰ চুলিৰ যিখিনি ভিটামিন কমৰ বাবে চুলিখিনি অনুজ্জ্বল হৈ পৰে, সেই চুলিখিনিক উজ্জ্বলতা বঢ়াই। আহক আমি তেনেহ'লে এই দুটা বস্তুৰ সহায়েৰে আমি আমাৰ ঘৰতে কেনেকৈ আমলখিৰ তেল, আমলখি আৰু কোকোনাট অইলৰ সহায়েৰে এক চুলিৰ বাবে ষ্ট্ৰং তেল বনাব পাৰোঁ চাওঁ। বন্ধু বান্ধৱীসকল, প্ৰথমে আপুনি মিক্সাৰ গ্ৰাইণ্ডাৰৰ সহায়ত অলপ আমলখি চাফাকৈ ধুই লৈ জুচ উলিয়াই লওক। তাৰপাছত ইমান সম পৰিমাণৰ, যদি আপুনি দুচামুচ বা দুচামুচ যদি আপুনি আমলখিৰ ৰস লৈছে তেনেহ'লে দুচামুচ নাৰিকল তেল ল'ব সম পৰিমাণে। যদি আপুনি 100 গ্ৰাম নাৰিকল তেলৰ বটল লৈছে তেনেহ'লে আপুনি 100 গ্ৰাম আমলখি জুচ উলিয়াই ল'ব। তাৰপাছত গেছ ষ্ট'ভত আপুনি এটা চাফা বৰ্তন ল'ব, যিটো আপুনি গৰম হ'বলৈ দিব। গৰম হোৱাৰ পিছত আপুনি জুই কমাই দিব, কমাই দি তাত নাৰিকল তেলখিনি দি দিব। নাৰিকল তেলখিনি দিয়াৰ পাছত চাব যে নাৰিকল তেলখিনি অলপ অলপ গৰম হৈছে, অলপ গৰম হৈছে, বহুত বেছি গৰম হ'বলৈ নিদিব, অলপ গৰম হৈছে। তেতিয়াহ'লে তাত আপুনি যিটো আমলা জুচ, আমাৰ আমলখিৰ জুচ আপুনি তৈয়াৰ কৰি থৈছে সেইখিনি দি দিব। দি দিয়াৰ পিছত কম জুইতে, জুই কেতিয়াও বেছি নিদিব, কম জুইতে ধুনীয়াকৈ তেলখিনি আৰু আমলাৰ ৰসখিনি
আপুনি গৰম কৰি থাকক, উতলা উতল আহিবলৈ দিয়ক, কম জুইতে উতল আহিবলৈ দিয়ক। উতলোতে উতলি উতলি যেতিয়া আপোনাৰ উতল অহালৈকেতো অকণমান সময় লাগিব, উতল অহাৰ পাছতো 5 মিনিটমান বা আপুনি 5 মিনিট 5 মিনিট ধৰক 5 মিনিট কম জুইত উতলিবলৈ দিব। উতলাৰ পিছত যিখিনি আমাৰ তেল ৰ'ব, কেতিয়াও আমলাখিনি জ্বলিবলৈ নিদিব, জাষ্ট ৰঙাহে হ'বলৈ দিব, ৰঙচুৱা হ'বলৈ দিব, জ্বলিবলৈ নিদিব। তেনেকুৱা হ'লে আপুনি জুই নুমাই দিব আৰু বৰ্তনটো তেলখিনি ঠাণ্ডা হ'বলৈ এৰি দিব। ঠাণ্ডা হোৱাৰ পাছত এখন পৰিষ্কাৰ চেকনিৰ সহায়ত বা পৰিষ্কাৰ কটন কাপোৰৰ সহায়ত আপুনি তেলখিনি চেকি ল'ব। তেলখিনি চেকি লৈ এটা এয়াৰ টাইট, যিটোত আমাৰ বতাহ সোমাব নোৱাৰে, তেনেকুৱা এটা বটলত আপুনি তেলখিনি ভৰাই ল'ব। 6 মাহ পৰ্যন্ত আপুনি এই তেলখিনি ইউজ কৰিব পাৰে। খালি যিটো বটলৰ আমি ঢাকনখন মাৰোঁ, ঢাকনখন যাতে টাইট হয়। যদি আপুনি সপ্তাহত 2 দিন 3 দিন, যদি আপুনি ডেইলি মূৰ ধুৱে তেতিয়াহ'লে শোৱাৰ সময়ত ডেইলি সানক। যদি বোলে নহয়, 2-3 দিনৰ মূৰে মূৰে আপুনি মূৰ ধুৱে তেতিয়াহ'লে 2-3 দিনৰ মূৰে মূৰে সানক। চাব আপোনাৰ চুলিখিনি ঘন, ক'লা আৰু চিকচিকীয়া হৈ পৰিছে, কোমল হৈ পৰিছে। চুলিখিনিলৈ যিখিনি শুকাই ড্ৰাই হৈ যোৱা চুলিখিনি ধুনীয়াকৈ বাঢ়ি কোমল মোলায়ম হৈ পৰিছে। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টি নিশ্চয় আপোনাৰ ভাল লাগিল। যদি ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে আপোনাৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব। নমস্কাৰ।